আজি মই উপস্থিত হৈছোঁ এই গোৱালপাৰা জিলাৰ সিদাবাৰীৰ 262 নং অংগনবাড়ী কেন্দ্ৰত। আৰু এই অংগনবাড়ী কেন্দ্ৰত 10 বজালৈ নাহে কোনো অংগনবাড়ী কৰ্মী। আৰু এই অভিযোগ আমাৰ নহয়, এই অভিযোগ সিদাবাৰীৰ দ্বিতীয় খণ্ডৰ ৰাইজৰ। আৰু আমি ৰাইজৰ পৰা পোনপটীয়াভাৱে জানিব বিচাৰিম এই অংগনবাড়ীৰ আচল ৰহস্য কিয়, নাহে কিয় অংগনবাড়ীৰ কৰ্মী, কোন কোন ল'ৰা ছোৱালীবোৰে আহি উভতি যাব লগা হয় কিয়। আহক আমি জানো আমাৰ ৰাইজৰ অভিযোগ হৈছে এইটোৱে। চাওক, ইমান দিনৰ পৰা যিটো আমাৰ অংগনবাড়ী চেণ্টাৰ, সেইটোত মানে সময়মতে কেতিয়াও মানে শিক্ষাৰ্থী আহিব নোৱাৰে। তাৰমানে তাৰ ফলত কণ কণ ল'ৰা ছোৱালীবিলাকে সময়মতে সিহঁতৰ সময়মতে আহে, আহি সিহঁতে ঘূৰি ঘূৰি যায়। যদি আমি মাষ্টাৰনীক কওঁ যে আপুনি কিয় সময়মতে নাহে, কয় আমাৰ ঘৰত কাম নাই, খালি এইটোৰ কাৰণে আমাৰ কাম নেকি, সেইবিলাক কথা কয়। আৰু চাওক, যিটো চৰকাৰৰ পৰা পানীৰ টেংকি, চাম্পাৰচেবুল, খোৱা লোৱা একো ব্যৱস্থা মানে আমি সঠিক ব্যৱহাৰ সিহঁতে নকৰে, সঠিক হিচাপত আমি নাপাওঁ। তাৰ কাৰণে আমাৰ চৰকাৰৰ তাতে অনুৰোধ যাতে চৰকাৰে এইটো ভাল কৰি তদন্ত কৰি চাই অলপ। সিহঁতে ধৰক যে 10টাৰ তলততো আহিব নোৱাৰে, 10টা বাজে, 10টা, 10:30, 9:30 সেই সময়তে আহে। আগৰ পৰাই নে এতিয়াৰ পৰা? নাই, আগৰ পৰাই, 10টা বজাৰ আগত নাহে, 10টা বজাৰ আগত নাহে। আৰু আমি ইয়াতে দেখিছোঁ কোনো লেট্ৰিন নাই অংগনবাড়ীটোত, যি চৰকাৰৰ আঁচনিসমূহ সেইবিলাক নাই। সেইবিলাকৰ কথা যদি আমি ৰাইজৰ তৰফৰ পৰা যদি সিহঁতক সুধোঁ, সিহঁতে কয় যে নাই আমাৰ ইয়াতে দি কি কৰিম। চাম্পাৰচেবুলৰ কথা মই কমচে কম 10 দিন সুধিছোঁ বাইদেউজনীক, বাইদেউজনী কয় যে আমাৰ ইয়াতেতো তাৰা পাম আছে, আমি চাম্পাৰচেবুল দি কি কৰিম, এইবিলাক আমাক নালাগে। তো চৰকাৰৰ পৰা যদি দিছে আমাক কিয় নালাগে, নাই সিহঁতে ঘৰত বহাইছে না বিক্ৰী কৰিছে, সেইটো মানে তদন্ত কৰি চাব লাগে। আৰু যি খাদ্যসমূহ আহে অংগনবাড়ী কেন্দ্ৰত, এই খাদ্যসমূহ দিয়ে নে? খাদ্যসমূহ দিয়ে ধৰক যদি 10 কেজি আহে, 3 কেজি দিয়ে, 7 কেজি সিহঁতৰ কমিটিক লৈ ভগাই লয় সিহঁতে। সিহঁতে চাওক, আজি কমিটিৰ মানুহ এজনো নাই। সিহঁতে যেতিয়া চাউল বা দালি আহে তেতিয়া কমিটিৰ মানুহখিনি, গোটেইখিনি মানুহ আহিব। আজি চাওকচোন, এটা আপুনি চাওক, কমিটিৰ মানুহ যদি আছে, এই যে ছাত্ৰ ছাত্ৰীসকল আহে, শিক্ষা ৰেণ হয়নে নাই? নাই, শিক্ষা কেনেকৈ হ'ব? 2 টকা দামৰ এটা বিস্কুট দিব, দিহেনা ছাত্ৰ ছাত্ৰীক, দিহেনা বাছ সিহঁতে যাব। 10 বজাত খুলি, 1 বজাত বন্ধ কৰে। 10 বজাত খুলি আধা ঘণ্টা থাকবো, আধা ঘণ্টা হাইছে 1 ঘণ্টা থাকবো, তার বেশি তো না থাকে। মানে আজি 11টা বাজি গেল, তথাপি তো বাইদেউ আহি পাওয়া নাই, হেল্পার খানি আহি পাইছে।